হেল্ল বন্ধুসকল, মই অনুপ বৰুৱাই মোৰ জননী জন্মভূমি চেনেলটোলৈ আপোনালোকক আদৰণি জনাই মই আজি আপোনালোকক গুৱাহাটীত অৱস্থিত দীঘলীপুখুৰীৰ বিষয়ে অলপমান কথা ক'ব বিচাৰিছোঁ। এয়া আমি দীঘলীপুখুৰী উদ্যানৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। এয়া চাওক দীঘলীপুখুৰী উদ্যান। ইয়াত বোটিঙৰ সুবিধা আছে, মই আজি বোটিং কৰিম বুলি ভাবি আহিছোঁ। এয়া চক আই লভ গুৱাহাটী লিখা আছে ইয়াত। এই মজা, ইয়াত ফটো কৰি মাৰিয়ে লওঁ। দীঘলীপুখুৰী অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত গুৱাহাটীত অৱস্থিত এটা আয়তাকাৰ কৃত্ৰিম পুখুৰী। এই পুখুৰীৰ প্ৰায় আধা মাইল দৈৰ্ঘ্যৰ বাবে ইয়াৰ নাম দীঘলীপুখুৰী হয় বুলি জনা যায়। গুৱাহাটীত অৱস্থিত ঐতিহাসিক পুখুৰীসমূহৰ ভিতৰত ই অন্যতম। ইয়াৰ ইতিহাস হৈছে লোকপ্ৰবাদ অনুসৰি দীঘলীপুখুৰী প্ৰকৃততে প্ৰাগজ্যোতিষপুৰৰ ৰজা ভগদত্তই ব্ৰহ্মপুত্ৰৰ পৰা এটা সুঁতি খান্দি সৃষ্টি কৰিছিল। প্ৰবাদ অনুসৰি ভগদত্তই জীয়ৰী দীঘলীৰ নামত খন্দাইছিল। পৰৱৰ্তী কালত কামৰূপৰ আৰু কমতাৰ মহাৰজাসকলে যুদ্ধৰ বাবে ব্যৱহাৰ কৰিছিল। তথ্য অনুসৰি দীঘলীপুখুৰী ব্ৰহ্মপুত্ৰৰ মূল নদীৰ সৈতে এটা সুঁতিৰে সংযুক্ত হৈ আছিল। পৰৱৰ্তী কালত আহোমসকলে এই পুখুৰী নাও চলাচল নৌকা বন্দৰৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিছিল বুলি জানিব পৰা যায়। সময়ৰ লগে লগে এই পুখুৰীৰ ব্ৰহ্মপুত্ৰৰ সৈতে সংযোগ বিচ্ছিন্ন হৈ পৰে। ব্ৰিটিছৰ শাসনকালত এই পুখুৰীৰ উত্তৰ ভাগৰ কিছু অংশ পুতি পেলোৱা হয়। বৰ্তমান এই অংশত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্মাণ কৰা হয়। এই পুখুৰীকে কেন্দ্ৰ কৰি পিছলৈ পাৰ্ক নিৰ্মাণ কৰা হয়। বৰ্তমান ই এক পৰ্যটন কেন্দ্ৰ। ইয়াতে সময়ে সময়ে সাংস্কৃতিক অনুষ্ঠান তথা বিভিন্ন সামাজিক কাৰ্যসূচী লোৱা হয়। এয়া আমি বোটিঙৰ ঠাই পাই গ'লোহি। এয়া দেখিছে দীঘলীপুখুৰীত বোটিং কৰি আছে। এই মজা, আমি এতিয়া বোটিং কৰিব যাম। বাপৰে, মানুহ যথেষ্ট হৈছে কিন্তু দেই। এয়া বোটিং কৰাই বোটিং কৰি আছে, মানুহ বোটিং কৰি ৰখি থকাই ৰখি আছে। আমি এতিয়া টিকেটটো কৰি লওঁ ব'লক। এইপিনেদি ইয়াত টিকেট কাউণ্টাৰ দেখিছে আপোনালোকে। এতিয়া আমি টিকেটৰ মূল্য এডাল্টৰ 30, চাইল্ডৰ 20, ছিনিয়ৰ চিটিজেনৰ 20। আজি আৰু বুটিং কৰা নহয়, কিবা জানেনে, বৰষুণ আহি গ'ল। ইমান ডাঙৰ বৰষুণ আহিলে নহয়, আপোনালোকক কি ক'ম। এই মস্ত মস্ত টোপাল পেলাইছে বৰষুণত। বৰষুণত বুটিং কৰিব নোৱাৰি, তিতিবুৰীটো বুটিং কৰিব নোৱাৰি, কাৰণ এইবিলাক কাপোৰ পিন্ধি আকৌ আমি যাব লাগিব ঘৰলৈ। এই দুজনক মানিলোঁ কিন্তু, সকলোবিলাক উভতি আহিছে বুটিং কৰি বৰষুণৰ কাৰণে, কিন্তু এই দুজন আকৌ বুটিং কৰিবলৈ আগবাঢ়ি গৈছেহে। দেখিছেনে, মানুহবিলাকে চিন্তা কৰিছে আজি আৰু চেছ আৰু বুটিং কৰা নহয়, বৰষুণে চব চেছ কৰিলে আজি। হেল্ল' বন্ধুসকল, 15-20 মিনিট হৈ গ'ল কিন্তু বৰষুণ এৰাৰ কোনো নাম নাই। এতিয়া আমি শুনিবলৈ পালোঁ যে আজি আৰু বুটিং কৰিব নিদিয়ে বৰষুণৰ কাৰণে, বুটিং বন্ধ কৰি দিলে। যোনে যোনে টিকেট লৈছিলে তেওঁলোকে বুটিং কৰিবলৈ নাপালে, তেওঁলোকক টিকেটৰ পইচা ঘূৰাই দিব। কিন্তু এই দুজনক মই লাইক কৰিছোঁ। এই দুজনে ইমান বৰষুণৰ মাজতো তেওঁলোকৰ ইচ্ছা পূৰণ কৰি তেওঁলোকৰ বুটিং সম্পন্ন কৰি আহিলে। যি কি নহওক, মই আজি দীঘলীপুখুৰী ভৌগোলিক অৱস্থানৰ বিষয়ে কৈ মই মোৰ ভিডিঅ'টো সামৰণি মাৰিবলৈ লৈছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। দীঘলীপুখুৰীৰ চাৰিওকাষে বিভিন্ন শিক্ষানুষ্ঠান যেনে কটন কলেজ, সন্দিগৈ কলেজ আদি অৱস্থিত। তদুপৰি ইয়াৰ চাৰিওকাষে থকা অন্যান্য কেইটামান উল্লেখযোগ্য প্ৰতিষ্ঠান হৈছে অসম ৰাজ্যিক সংগ্ৰহালয়, ৰবীন্দ্ৰ ভৱন, ৰাজ্যিক গ্ৰন্থাগাৰ, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ অধ্যয়ন কক্ষ, গুৱাহাটীৰ ৰাজ্যিক সংগ্ৰহালয় ইত্যাদি। মোৰ ভিডিঅ'টো আপোনালোকে চোৱাৰ বাবে মই আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। ধন্যবাদ।